নমস্কাৰ মণিয়ৰ। বিশ্বজুৰি ক'ভিডৰ কালৰূপ এতিয়াও শেষ হোৱা নাই। বৰ্তমান সময়তো দৈনিক হাজাৰ হাজাৰ ৰোগীৰ জীৱন কাঢ়ি নিছে ক'ভিডে। কিন্তু বিশ্বৰ প্ৰায় সকলোবোৰ দেশতে ক'ভিডৰ দ্বিতীয় ঢৌৱে সন্ত্ৰাস সৃষ্টি কৰি থকাৰ মাজতে আহিছে আন এটা উদ্বেগজনক খবৰ। শেহতীয়াকৈ চিনাক্ত কৰা হৈছে ক'ভিডৰ নতুন ভেৰিয়েণ্ট। কিন্তু কি এই ক'ভিডৰ নতুন ভেৰিয়েণ্ট? আন ভেৰিয়েণ্টতকৈ কি বেলেগ এই ভেৰিয়েণ্ট? এই ভেৰিয়েণ্টৰ লক্ষণ কি? ভাইৰাছ সংক্ৰমণৰ পৰা বাচিবলৈ কি কি সাৱধানতা অৱলম্বন কৰিব লাগিব? আপুনি নতুন ভেৰিয়েণ্টক লৈ কি ক'লে বিশ্ব স্বাস্থ্য সংস্থাই? নতুন ভেৰিয়েণ্টক লৈ কিয় উদ্বেগ প্ৰকাশ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে? সকলো বিৱৰণ লৈ আহিছোঁ আজিৰ দ্য ক্ৰছ কাৰেণ্ট এক্সপ্লেইন। নতুনকৈ চিনাক্ত কৰা ক'ভিড ভেৰিয়েণ্টবিধৰ নাম হৈছে অমিক্ৰন। দক্ষিণ আফ্ৰিকাত চিনাক্ত কৰা হৈছে ক'ভিডৰ এই নতুন প্ৰকাৰ। শুক্ৰবাৰে বিশ্ব স্বাস্থ্য সংস্থাই বৰ্তমান দক্ষিণ আফ্ৰিকাত তীব্ৰগতিত বিয়পি থকা ছাৰ্ছ কোভ টুৰ এটা নতুন ভেৰিয়েণ্ট চিনাক্ত কৰি এই ভেৰিয়েণ্টটোক বিপদৰ কাৰণ বুলি দাবী কৰিছে। প্ৰকৃততে দক্ষিণ আফ্ৰিকাৰ নেটৱৰ্ক ফৰ জিনমিক্স ছাৰ্ভিলেন্সে সোমবাৰে ক'ভিডৰ এই নতুন প্ৰকাৰটো চিনাক্ত কৰিছিল। ছাৰ্ভিলেন্সে ছাৰ্ছ কোভ টু ভাইৰাছৰ এটা নতুন গোট চিনাক্ত কৰিছে, যিটো গোট B.1.1.529 বংশৰ অন্তৰ্গত। এই ভেৰিয়েণ্টটো ডেল্টা ভেৰিয়েণ্টতকৈ অধিক গতিত বিয়পে আৰু বৰ্তমান চলি থকা ভেকচিনবোৰ এই ভেৰিয়েণ্টৰ বিৰুদ্ধে কম কাৰ্যকৰী হ'ব পাৰে। ছাৰ্ছ কোভ টু বিয়পি পৰাৰ লগে লগে নতুন প্ৰকাৰবোৰ উদ্ভৱ হৈ থাকে। আমাৰ হাতত আহি পৰা তথ্য অনুসৰি গৌটেং প্ৰদেশত নতুন ভেৰিয়েণ্টৰ সংক্ৰমণ দ্ৰুতগতিত বৃদ্ধি পাইছে। এই গৌটেং প্ৰদেশতে আছে দক্ষিণ আফ্ৰিকাৰ বিখ্যাত চহৰ জোহান্সবাৰ্গ আৰু পিটোৰিয়া। বিশ্ব স্বাস্থ্য সংস্থাই শুক্ৰবাৰে উল্লেখ কৰিছিল যে সংস্থাটোৰ কাৰিকৰী পৰামৰ্শদাতা গোটে নতুন প্ৰকাৰটো সম্পৰ্কে পৰ্যালোচনা কৰিবলৈ ইতিমধ্যেই বৈঠকত মিলিত হৈছে। বিশ্ব স্বাস্থ্য সংস্থাই শুক্ৰবাৰে উল্লেখ কৰিছিল যে সংস্থাটোৰ কাৰিকৰী পৰামৰ্শদাতা গোটে নতুন প্ৰকাৰটো সম্পৰ্কে পৰ্যালোচনা কৰিবলৈ ইতিমধ্যেই বৈঠকত মিলিত হৈছে আৰু নতুন প্ৰকাৰটোক উদ্বেগজনক প্ৰকাৰ হিচাপে চিনাক্ত কৰিছে। এই অমিক্ৰন ভেৰিয়েণ্টৰ সম্প্ৰসাৰণ শক্তি অতি বেছি আৰু ভেকচিনে ইয়াৰ বিৰুদ্ধে যথেষ্ট কম কাম কৰে। বিশ্ব স্বাস্থ্য সংস্থাৰ বিশেষজ্ঞ মাৰিয়া ভাৰ্ন কেকৰহোৱে এক বিবৃতিত কৈছে যে এই প্ৰকাৰটো দক্ষিণ আফ্ৰিকাত থকা আমাৰ সহকৰ্মীসকলে আমাক চিনাক্ত কৰি দিছে আৰু প্ৰতিবেদন দাখিল কৰিছে। আমি এতিয়ালৈকে এই ভেৰিয়েণ্টটোৰ বিষয়ে বিশেষ একো নাজানো। আকৌ দক্ষিণ আফ্ৰিকাৰ নেশ্যনেল ইনষ্টিটিউট ফৰ কমিউনিকেবল ডিজিজেছে কয় যে বৰ্তমান B.1.1.529 প্ৰকাৰৰ সংক্ৰমণৰ পিছত কোনো অস্বাভাৱিক লক্ষণ চিনাক্ত কৰা হোৱা নাই। এতিয়া প্ৰশ্নটো হ'ল RT-PCR টেষ্টত নতুন প্ৰকাৰটো চিনাক্ত কৰাটো কিমান সহজ বা কঠিন? দক্ষিণ আফ্ৰিকাৰ এটা সূত্ৰৰ তথ্যমতে এই প্ৰকাৰটো দ্ৰুতভাৱে চিনাক্ত কৰিব পাৰি। এই ক্ষেত্ৰত সকলো বিশেষজ্ঞ সংস্থাই টীকাকৰণ অভিযান তীব্ৰতৰ কৰাৰ নিৰ্দেশ দিছে। উচ্চ টীকাকৰণৰ হাৰে স্বাস্থ্যযন্ত্ৰৰ ওপৰত চাপ যথেষ্ট হ্ৰাস কৰে। নতুন প্ৰকাৰটোৰ উদ্ভৱে আকৌ এবাৰ প্ৰমাণ কৰিছে যে মহামাৰীটো এতিয়াও শেষ হৈ যোৱা নাই আৰু সংক্ৰমণৰ শৃংখলা ভংগ কৰাৰ বাবে মাস্ক পিন্ধা বা সামাজিক দূৰত্ব বজাই ৰখা আৰু নিয়মীয়াকৈ হাত আৰু ভৰি ধোৱা বা চেনিটাইজ কৰাটো গুৰুত্বপূৰ্ণ। ইফালে নতুন ভেৰিয়েণ্টৰ আগমনক লৈ চিন্তিত হৈ পৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰীগৰাকীয়ে শনিবাৰে দেশত ক'ভিড মহামাৰী ৰোধ কৰাৰ বাবে দেশজুৰি টীকাকৰণ প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰিবলৈ শীৰ্ষ চৰকাৰী বিষয়াসকলৰ সৈতে এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় আৰু নিজেই সভাপতিত্ব কৰে। আনহাতে ক'ভিডৰ নতুন ভেৰিয়েণ্টক লৈ উদ্বেগ প্ৰকাশ কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে। বাইডেনে ভেকচিনকেই ক'ভিড যুদ্ধৰ বিৰুদ্ধে একমাত্ৰ ঢাল বুলি স্বীকাৰ কৰিছে। গতিকে এতিয়া অমিক্ৰন ভেৰিয়েণ্টক লৈ চিন্তিত হৈ পৰিছে বিশ্বৰ বহু দেশৰ নেতৃত্ব। ভাৰততো দক্ষিণ আফ্ৰিকাৰ পৰা মুম্বাইলৈ অহা এটা যাত্ৰীৰ দলক ইতিমধ্যেই কোৱাৰেণ্টাইনৰ নিৰ্দেশ দিয়া হৈছে। সেয়েহে বিশ্ব স্বাস্থ্য সংস্থাই এই ক্ষেত্ৰত কি ভূমিকা গ্ৰহণ কৰে পৰৱৰ্তী সময়ত সেয়াহে হ'ব লক্ষণীয়। আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্ট।